এগৰাকী দুগৰাকীকৈ পাঁচগৰাকীকৈ মহিলাই সমূহীয়াভাৱে ডিব্ৰুগড়ত কৰিছে কৰ্মসংস্কৃতিৰ আন্দোলন। ঘৰত পৰিয়াল পৰিচালনা কৰি আজৰি সময়কণ অবাবতে অপচয় নকৰি মহিলাকেইগৰাকীয়ে কৰিছে সময়ৰ সদব্যৱহাৰ। ডিব্ৰুগড় জিলাৰ অন্তৰ্গত চাবুৱাৰ চেতিয়াপথাৰ গাঁৱৰ মৌচুমী চেতিয়া, দীপালী চেতিয়া, বৰ্ণালী বৰা, ইন্দুমণি শইকীয়া, ৰশ্মিৰেখা চেতিয়াই একেলগে হৈ ঘৰত কৰিছে স্বাস্থ্যৰ বাবে উপকাৰী কাঠফুলাৰ খেতি। মূলধন হিচাপে 5,000 টকাৰে আৰম্ভ কৰা 250টা টোপোলাত কাঠফুলা খেতিৰ উৎপাদন 300 কেজিলৈকে লাভ কৰি সৰ্বমুঠ 30,000তকৈও অধিক টকা লাভ কৰিবলৈ সক্ষম হৈছে। এই অসমীয়া মহিলাকেইগৰাকীয়ে কৰা কাঠফুলাৰ চাহিদাও বজাৰত এতিয়া যথেষ্ট সমাদৰ লাভ কৰিছে। উল্লেখ্য যে মহিলা গোটটিয়ে কাঠফুলাৰ খেতিৰ লাভাংশৰে থলুৱা সাজপাৰৰ হাতে বোৱা তাঁতশালো এখন আৰম্ভ কৰিছে। চাবুৱাৰ এই মহিলাকেইগৰাকীৰ গোটটোৰ নাম ৰাখিছে মিলিজুলি গোট। মানে এনেই মানে য'ত পঢ়ি থকাতকৈ মানে আড্ডা মাৰি থকাতকৈ বোলো গোটেই পাঁচগৰাকীয়ে আমাৰ আমি মানে গোটেইখিনিয়ে কথা পাতি পেলাই এনেকুৱা এটা মানে হেৰি ল'লোঁ, 2 টকা ইনকম হওক, মানে কম খৰচতে মানে এইটোৱে হেৰি আছে, গতিকে এইটো কৰি পেলাই 2 টকা আমাৰ উপাৰ্জন হওক বুলিয়ে আমি প্ৰথম আৰম্ভণি কৰিছিলোঁ। এতিয়ালৈকে 350-350 মান আমাৰ কেজি ওলালে। এতিয়া আমাৰ ঘৰৰ পৰাও নিয়েহি, তাৰপৰা আকৌ এনেই মানে কি ছিঙিবলৈ হেৰি কৰিলে আগতীয়াকৈ আমাক কণ্টে হেৰি এতিয়া এইটো ফোন মাৰে, তাৰ আমি ছিঙি পেলাই দি দিওঁ। মানে তেনেকুৱাকৈ আমাৰ মানে অসুবিধা নাই হোৱা যে আমি ছিঙি পেলাই ঘৰে ঘৰে পেলাই লৈ মুখতো মানে ঘৰৰ পৰাই আমাৰ শেষ হৈ যায়। আমি প্ৰথম অৱস্থাত 5,000 টকা গোটেইকেইগৰাকীয়ে মানে 1,000 টকাকৈ তুলি মুঠ 5,000 টকা খৰচ কৰিছিলোঁ। কৰি লৈ মানে এতিয়া আমি প্ৰায় 350 মান কেজি বিক্ৰী কৰিলোঁ কাঠফুলা। বিক্ৰী কৰি মানে প্ৰায় আমাৰ এতিয়া 30,000 মান উপাৰ্জন হ'লগৈ। গোটটো মানে এনেই মিলিজুলি বুলি দি থৈ দিছোঁ আৰু। অসমৰ গ্ৰাম্য অৰ্থনীতিত অৰিহণা আগবঢ়োৱা মহিলাকেইগৰাকীৰ স্বনিয়োজনৰ বাট মোকলাই লোৱা কাৰ্য এতিয়া বৃহত্তৰ চাবুৱা অঞ্চলটোত আন আন মহিলাৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে। এতিয়া চৰকাৰ, ৰাজ্যৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ দিহা পৰামৰ্শ সহযোগিতা পালে ইয়াতকৈও অধিক পৰিসৰত কাঠফুলা খেতি কৰাৰ পোষকতা কৰিছে চাবুৱাৰ এই কৰ্মোদ্যমী মহিলাকেইগৰাকীয়ে। ভাল লগা ভিতৰত এনেকুৱা হৈছে মানে আমি আগতে মানে এনেই য'তে ত'তে বহি সময় কটাইছিলোঁ, এতিয়া দেখিছোঁ মানে এনেকৈ কৰিলে লাভ আছে, আৰু কৰিব পাৰিম নেকি কিবা এটা মনতে ভাবিছোঁ। আমি তাঁতশাল ল'ম নেকি বোলো, যদি এই দিনকেইটা যদি এনেই থাকিবলগীয়া হয়। এনেই আমি তাঁতশাল এখনো লৈছোঁ, এনেই আজৰি মানে আমি মটকৰ গামোচা লৈছোঁ আজৰি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।